অসীল পোকৰ সন্ত্ৰাস। পোকৰ ভয়ত বন্ধ হৈ পৰিল এখন বিদ্যালয়। কেৱল এটা দিনৰ বাবে নহয়, অহা তিনিদিনলৈ পোকৰ ভয়ত পাঠদান বন্ধৰ ঘোষণা বিদ্যালয় কৰ্তৃপক্ষৰ। পিছে ক'ত ঘটিছে এই ঘটনা? কি পোক ওলাইছে? কিয় ভয় সোমাইছে? এই কণ কণ শিশুখিনিক এতিয়া তেওঁলোকক কামুৰিছে, গোটেই এৰিয়াটোৱে হৈছে, গোটেই ক্লাছৰুম বুলি নহয়, প্ৰত্যেকটো এৰিয়াতে সেই সৰু সৰু পোকটো আমিও আজি দেখিছোঁ। এই পোকখিনিয়ে যেতিয়া ল'ৰা ছোৱালীক কামুৰিব, সিহঁতৰ পৰা হয়তো কিবা এটা হৈ আনলৈ স্প্ৰেড হ'ব, গোটেই গাঁওখন হওক গোটেইখন অনিষ্ট হ'ব। গতিকে ইমান এটা বিষাক্ত বস্তু লৈ আমি আজি বিদ্যালয় মানে ছুটি দিয়া কথাটো ভাবিছোঁ, যাতে সাময়িকভাৱে। আৰু এগ্ৰিকালচাৰ মানুহ আমাৰ মহকুমাধিপতিক জনোৱা হৈছে, তেখেতে এগ্ৰিকালচাৰ মানুহ পঠিয়াই আছে আৰু ল'ৰা ছোৱালীখিনি আমাক এৰি দিবলৈ দিছে। কলিয়াবৰৰ এখন বিদ্যালয়ত লক্ষাধিক পোকৰ সন্ত্ৰাস। পোকৰ সন্ত্ৰাসত তিনিদিনলৈ পাঠদান বন্ধ। কলিয়াবৰৰ দলগাঁও মজলীয়া বিদ্যালয়ত ঘটিছে লক্ষাধিক অচিন পোকৰ সন্ত্ৰাস। এই পোকে আক্ৰমণ কৰিছে বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী, শিক্ষকৰ লগতে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিকো। আমাৰ ক্লাছত বেছিকৈ পোক আছে, টিচাৰহঁতে ক্লাছ কৰিব নোৱাৰে আৰু আমাৰ ভৰিত উঠিলে বেছিকৈ বিষাই খুজুলি নিচিনা উঠি যায়, কামোৰে আৰু আমাক বহুত অসুবিধা কৰি আছে আৰু ক্লাছটিয়ে পঢ়াবও নোৱাৰে, টিচাৰহঁতে পঢ়াইছে, টিচাৰহঁতৰ ভৰিটো উঠি আছে। এই পোকৰ আৱিৰ্ভাৱৰ কাৰণ শুনিলে আপুনি আচৰিত হ'ব। বাঁহ ফুলাৰ বাবে আৱিৰ্ভাৱ ঘটিছে বেম্বো চিট বাগ নামৰ এই পোকবিধৰ। বিদ্যালয়খনৰ চৌপাশত বাঁহ ফুলাৰ বাবেই বিদ্যালয়খনত বেম্বো চিট বাগ পোকৰ সংক্ৰমণৰ ধাৰণা কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। ইতিমধ্যে পাঠদান ব্যাহত হৈ পৰা বিদ্যালয়খনত অহা তিনিদিনলৈ পাঠদান বন্ধ ঘোষণা কৰা হৈছে। আনহাতে পোকৰ উপদ্ৰৱৰ কথা অৱগত হৈ বিদ্যালয়খনত উপস্থিত হৈছে শিক্ষা বিষয়া তথা কৃষি বিভাগৰ মুৰব্বী। পৰিদৰ্শন কৰি পৰিস্থিতিৰ বুজ লোৱাৰ লগতে পোক নিৰাময় ব্যৱস্থা গ্ৰহণ কৰিছে। উল্লেখ্য যে কেৱল কলিয়াবৰতে নহয়, তেজপুৰৰো কিছুমান ঠাইত একে সমস্যাৰ উদ্ভৱ হৈছে। বাঁহ ফুলিলে অমংগল হয় বুলি জনসমাজত অন্ধবিশ্বাস প্ৰচলিত আছে যদিও বাঁহ ফুল আৰু বীজ খাবলৈ অহা কীট পতংগ আৰু এন্দুৰৰ বাবে সময়ে সময়ে বিপদজনক পৰিস্থিতিৰ মুখামুখি হৈ আহিছে বিভিন্ন সমাজ। কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।